नमस्कार এই মুহূৰ্তত আহি পৰিছে কন্দিয়াৰ কেবাটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 19 জুলাই। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিটো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। কন্দিয়াৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে বদৰুদ্দিন আজমল আৰু হিমন্তৰ ডিএনএ একেই। বিজেপিক জয় কৰাৰ বাবে ইয়া ইউডিএফে লগ দিছিল কংগ্ৰেছৰ। বিজেপিৰ প্ৰশংসাত এবাৰ পঞ্চমুখ হৈছে ইয়া ইউডিএফ। সিরাজউদ্দিন আজমলৰ মতে বিজেপি সাম্প্ৰদায়িক নহয়, অমিত শাহৰ এটা নিৰ্বাচনী জুমলাহে। এই মন্তব্য ৰাইজৰ দলৰ নেতা ৰাছেল হুছেইনৰ। লগতে ৰাছেল হুছেইনে কৈছে সাম্প্ৰদায়িক ৰাজনীতিয়ে দুয়োটা দলে মিতিৰালি কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। বদৰুদ্দিন আজমলৰ ব্যৱসায় আগুৱাই নিবলৈও বাজেটৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে। আজমল ফাউণ্ডেশ্যনক সন্ত্ৰাসবাদীৰ লগত বা সন্ত্ৰাসবাদীৰ ধনৰ লগত লেনদেন থকা বুলি এটা সময়ত আৰক্ষীয়ে ৰেড মাৰিছিল, কিন্তু সেই ফাউণ্ডেশ্যনৰ পৰা মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ আহিছে লাখ লাখ টকা। ইয়াক লৈ মুখ্যমন্ত্ৰীক সমালোচনা কৰিছে ৰাইজৰ দলৰ ফালৰ পৰা। মুখ্যমন্ত্ৰীয়ে ইয়া ইউডিএফক গালি পৰাটো এটা নাটক। এই নাটকে কংগ্ৰেছক ডুবালে আৰু বিজেপি দলে বদৰুদ্দিন আজমলৰ ব্যৱসায়িক সাম্ৰাজ্য বৃদ্ধিৰ বাবে কাম কৰিছে। আজমল পৰিয়ালৰ সম্পত্তি গঢ়ি তোলাটো বিজেপিৰ হাত থকা বুলি অভিযোগ উত্থাপন কৰা হৈছে ৰাইজৰ দলৰ ফালৰ পৰা। লগতে কমল কুমাৰ মেডিয়াই কয় যে বদৰুদ্দিন আজমলৰ মতলব নিৰ্বাচনৰ সময়ত কংগ্ৰেছে বুজি নাপালে, আচলতে ৰাইজৰ দল নহয় বিজেপিৰ বি টিম হৈ বদৰুদ্দিন আজমলে কাম কৰি আহিছে, কিন্তু নিৰ্বাচনৰ সময়ত মুছলমান বিৰোধী বুলি প্ৰচাৰ চলাইছিল কংগ্ৰেছে। সেই সময়ত দলটোৱে বুজি পোৱা নাছিল বদৰুদ্দিন আজমল স্বৰূপ। হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ গঠন হোৱাৰ পিছত ইয়াই ইউডিএফৰ দুই এজন বিধায়কৰ মন্তব্যৰ পৰা বুজা গৈছে যে 2016 চনৰ দৰে 21টো বদৰুদ্দিনৰ দৰে বিজেপিক সহায় কৰিছিল। কিন্তু এটা অতি গুৰুত্বপূৰ্ণ কথা হৈছে সিরাজউদ্দিন আজমলে হিমন্ত বিশ্ব শৰ্মাক দেশৰ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি কোৱাক লৈ সৰব হৈছে ৰাইজৰ দলৰ নেতাসকল। নৰেন্দ্ৰ মোদী চৰকাৰেও আজমলৰ ব্যৱসায় বৃদ্ধিৰ বাবে সকাহ কৰি আহিছে যদিও বহুতো বিতৰ্কৰ সৃষ্টি হৈছে। হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমলে ককাই ভাইৰ দৰে অসমত সাম্প্ৰদায়িক ৰাজনীতি মেলি দিছে। এই দুটা সাম্প্ৰদায়িক দলৰ প্ৰকৃত উদ্দেশ্য অসমৰ জনতাই সোনকালে বুজি উঠিব লাগে বুলিও জনাইছে। পৰৱৰ্তী খবৰ হৈছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিধানসভাত এটা অদ্ভুত মন্তব্য কৰিছে। উজনি আৰু নামনিৰ মুছলমানৰ মাজত পাৰ্থক্য আছে বুলি এই কথা উল্লেখ কৰিছে আৰু লগতে হিন্দু লোকৰ জনসংখ্যাও কমি আহিছে অসমত বুলিও মন্তব্য কৰিছে। অসম বিধানসভাৰ বাজেট অধিৱেশনত বিভিন্ন বিষয়ক লৈ আলোচনা কৰা হৈছে। ইয়াৰ মাজতে আজি অসমৰ জনসংখ্যা নিয়ন্ত্ৰণৰ ওপৰত আলোচনা কৰা হয়। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুছলমান লোক অসমক লৈ আৰু মুছলমান লোকসকলক লৈ মন্তব্য প্ৰদান কৰি কয় যে অসমৰ মুছলমান দুটা ভাগত বিভক্ত, ধৰ্মীয়ভাৱে একেই কিন্তু সাংস্কৃতিকভাৱে বেলেগ বেলেগ। উজনি আৰু নামনিৰ মুছলমান লোকৰ মাজত পাৰ্থক্য আছে। উজনিৰ মুছলমানসকল হৈছে খিলঞ্জীয়া। আৰু জনসংখ্যাৰ ওপৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমত হিন্দু লোকৰ জনসংখ্যা ক্ৰমান্বয়ে কমি আহিছে, মুছলমানসকলৰ বঢ়া নাই কিন্তু একেই আছে। হিন্দুসকলৰ আৰ্থিক অৱস্থা টনকিয়াল হৈছে। জনসংখ্যা ৰোগৰ কথা ক'লে বেয়া নাপাব বুলি এনেধৰণৰ অদ্ভুত মন্তব্য কৰিছে বিধানসভাত। তদুপৰি উজনিৰ বিধায়ক আৰু ধুবুৰীৰ বিধায়কৰ মাজতো পাৰ্থক্য থকা বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে। লগতে তেওঁ কয় যে ধুবুৰী বিধায়কে উজনিৰ বিধায়কৰ কথা বুজি নাপায়। অসমৰ ভিতৰতে আছে দুখন অসম, এই কথা উল্লেখ কৰিছে আজি বিধানসভাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আহিছে এখন নতুন নটিফিকেশ্যন। গুৱাহাটী বিশ্ববিদ্যালয়ৰ তৃতীয় ছেমিষ্টাৰৰ পৰীক্ষা বাতিল কৰা হৈছে আৰু আজি এই নতুন জাননী জাৰি কৰা হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিষয়ে এটা জাননী, বিশ্ববিদ্যালয়খনে বাতিল কৰিছে স্নাতক পৰ্যায়ৰ তৃতীয় ছেমিষ্টাৰৰ পৰীক্ষা। আৰু তৃতীয় ছেমিষ্টাৰৰ শিক্ষাৰ্থীসকলে পূৰ্বৰ পৰীক্ষাত লাভ কৰা নম্বৰৰ ভিত্তিতেই পৰৱৰ্তী ছেমিষ্টাৰলৈ উত্তীৰ্ণ কৰা হ'ব। আনহাতে ষষ্ঠ ছেমিষ্টাৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব আগষ্ট মাহত, এই কথা আজি জাননীত জনাই দিয়া হৈছে। এই পৰীক্ষা অনুষ্ঠিত হ'ব অনলাইন মাধ্যমেৰে। ষষ্ঠ ছেমিষ্টাৰৰ পৰীক্ষাৰ্থীসকলৰ বাবে 60% পাঠ্যক্ৰমৰ ভিত্তিত প্ৰশ্ন কাকত তৈয়াৰ কৰা হ'ব বুলি জনাইছে। আনহাতে প্ৰেক্টিকেল পৰীক্ষাৰ বাবে পৰৱৰ্তী সময়ত নিৰ্দেশনা প্ৰদান কৰিব বুলি উল্লেখ কৰা হৈছে জাননীখনত। অসমত বিভিন্ন ধৰণৰ কেলেংকাৰীৰ কথা আমি শুনিছোঁ। এইবাৰ অসমত উত্থাপন হৈছে ৰাজ্যৰ 7খনকৈ আই পি এছ বিষয়া আৰু 30খনকৈ এ পি এছ বিষয়াৰ বিৰুদ্ধে ৰুজু হৈ আছে গোচৰ।
আজি বিধানসভাত উন্মোচিত হৈছে এক ভয়ংকৰ তথ্য। ৰাজ্যৰ সাতগৰাকীকৈ আই পি এছ বিষয়াৰ বিৰুদ্ধে ৰুজু হৈ আছে গোচৰ। অসমৰ বিভিন্ন প্ৰান্তৰ থানাত আৰু লগতে চি আই ডিত এই আই পি এছ বিষয়াসকলৰ বিৰুদ্ধে ৰুজু কৰা হৈ আছে গোচৰ। আনহাতে অসম আৰক্ষীৰ 30গৰাকীকৈ আই পি এছ বিষয়াৰ বিৰুদ্ধে ৰুজু হৈ আছে গোচৰ। ৰাজ্যৰ বিভিন্ন থানাত ৰুজু হৈছে গোচৰ। আৰু ইফালে যিসকল আই পি এছ বিষয়া আৰু এ পি এছ বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈ আছে, সেই গোচৰৰ অধিকাংশৰে তদন্ত প্ৰক্ৰিয়া শেষ হোৱা নাই। আৰু অসম বিধানসভাত গৃহ বিভাগৰ পৰা দাখিল কৰা হৈছে এই তথ্য। আৰু এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ, নতুন কোভিড নিৰ্দেশনা ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰীৰ ফালৰ পৰা আৰু কেইখনমান জিলাত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। আৰু ঈদৰ বাবেও নতুন নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনৰ ফালৰ পৰা। এই মুহূৰ্তত জনাই আছো এই ডাঙৰ খবৰটো, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ কোভিড সন্দৰ্ভত নতুন নিৰ্দেশনা ঘোষণা। ৰাজ্যৰ কেইখনমান জিলাত পুনৰ এসপ্তাহৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে। আনহাতে আন্তঃজিলা যাতায়ত পুনৰবাৰ পৰৱৰ্তী এটা সপ্তাহৰ বাবে বৃদ্ধি কৰিছে। আৰু এই মুহূৰ্তত জনাই আছো কেইখনমান জিলা, যিকেইখন জিলাত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা। আৰু এই কেইখন জিলা হৈছে গোলাঘাট, যোৰহাট, লখিমপুৰ, বিশ্বনাথ আৰু শোণিতপুৰ। এই কেইখন জিলাত অৰ্থাৎ এই পাঁচখন জিলাত লকডাউন অব্যাহত থাকিব এসপ্তাহৰ বাবে। আৰু তাৰ বাহিৰে অন্য 27খন জিলাত 4 বজালৈ দোকান পোহাৰ খুলিব পাৰিব। সন্ধিয়া 5 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্য আইন থাকিব। আৰু কামৰূপ মহানগৰ, শিৱসাগৰ, ডিব্ৰুগড়, কোকৰাঝাৰ, বৰপেটা, নলবাৰী, বাক্সা, বজালি, কৰিমগঞ্জ, কামৰূপ, দৰং, নগাঁও, হোজাই, তিনিচুকীয়া, ধেমাজি, কাছাৰ, কাৰ্বি আংলং, ধুবুৰীকে আদি কৰি দক্ষিণ চালমাৰা, মাজুলী, বঙাইগাঁও, চিৰাং, ওদালগুৰি, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, চৰাইদেউ আৰু হাইলাকান্দিত একেই সান্ধ্য আইনৰ নিয়ম প্ৰযোজ্য। পিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কৈছে যে ডিব্ৰুগড়, নগাঁও আৰু শিৱসাগৰ জিলাত চোকা নজৰ ৰাখিব জিলা প্ৰশাসনে। আৰু নতুন এছঅপিত ঘোষণা কৰিছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা সমগ্ৰ ৰাজ্যজুৰি এইবাৰ 6000ৰো অধিক ঠাই কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হৈছে। কামৰূপ মহানগৰ ক্ষেত্ৰী যোৰাপাত অঞ্চল কণ্টেইনমেণ্ট জোনৰ ভিতৰত। আৰু এইবাৰ ঈদ উপলক্ষে ৰাজ্য চৰকাৰৰ ফালৰ পৰা আজিৰ এছঅপিত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। ঈদ এইবাৰো বিগত বৰ্ষৰ দৰে পালন কৰাৰ বাবে আহ্বান স্বাস্থ্যমন্ত্ৰী। মছজিদত কেৱল 5জন লোকক ঈদৰ নামাজ পঢ়াৰ বাবে উপস্থিত থকাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে। বিয়া সবাহ, মৃতকৰ সৎকাৰ, শ্ৰদ্ধাঞ্জলি আদি বিভিন্ন সভাত বা সমিতিত 10জনকৈ অধিক লোক যাতে সমবেত নহয় সেয়া কঠোৰভাৱে বলবৎ কৰিবলৈ উপায়ুক্তসকলক চৰকাৰৰ ফালৰ পৰা নিৰ্দেশনা জাৰি কৰিছে। 20 জুলাই তাৰিখৰ পুৱাৰে পৰা পৰৱৰ্তী এটা সপ্তাহলৈ কাৰ্যকৰী হোৱাকৈ এটা নতুন নিৰ্দেশনা এক সংবাদমেল যোগে সদৰি কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। পৰৱৰ্তী খবৰ হৈছে এইবাৰ অসম চৰকাৰে যদিও কঠোৰ নিৰ্দেশনা জাৰি কৰিছে ঈদ উপলক্ষে, কিন্তু এইবাৰ কেৰেলাত কোভিড প্ৰটকলৰ যি নীতি নিয়ম তাত শিথিলতা আনিছে কেৰেলাৰ চৰকাৰে। কেৰেলা চৰকাৰে কিছু শিথিলতা আনিছে ঈদৰ বাবে, কিন্তু ঈদৰ বাবে শিথিল কৰা নিয়ম প্ৰত্যাহাৰ কৰিবলৈ কেৰেলা চৰকাৰক দাবী কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ ফালৰ পৰা। ঈদৰ বাবে কেৰেলা চৰকাৰে ৰাজ্যখনত শিথিল কৰাৰ সিদ্ধান্ত লৈছিল আৰু কৰোণাৰ বাবে গ্ৰহণ কৰা বিভিন্ন নীতি নিয়ম ঈদৰ বাবে লোৱা হৈছিল কেৰেলা চৰকাৰৰ ফালৰ পৰা, কিন্তু কেৰেলা চৰকাৰে এই নীতি নিয়ম এইবাৰ প্ৰত্যাহাৰ কৰিবলৈ জনাইছে। কেৰেলা চৰকাৰে এই সিদ্ধান্ত প্ৰত্যাহাৰ নকৰিলে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব আই এম এ। ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ মতে দেশৰ পৰা এতিয়াও দূৰ হোৱা নাই কৰোণাৰ ভয়াৱহতা। কেৰেলাতো অব্যাহত আছে কৰোণাৰ সংক্ৰমণ। ৰাজ্যখনৰ কৰোণাৰ বাবে সৃষ্টি হৈছে জটিল পৰিস্থিতি। আৰু এনে সময়তে কেৰেলা চৰকাৰে ঈদৰ সময়ত কৰোণাৰ নীতি নিয়ম শিথিল কৰাৰ সিদ্ধান্ত লোৱাৰ কাৰ্যক এবাৰ সমালোচনা কৰিছে আই এম এ। আৰু শনিবাৰে কেৰেলা চৰকাৰে ঈদৰ সময়ত কৰোণাৰ নীতি নিয়ম শিথিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল যদিও এতিয়া সমালোচনাৰ সন্মুখীন হৈছে। ৰাজ্যখনত নিশা 8 বজালৈকে কাপোৰকে ধৰি অন্যান্য দোকান পোহাৰ খোলাৰ অনুমতি দিছিল। ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ ফালৰ পৰা এই দাবী উত্থাপন কৰা হৈছে। এতিয়া কেৰেলা চৰকাৰে কেনেধৰণে কি পৰিস্থিতিত আৰু এয়া শিথিল কৰে নে নাই সেয়াও হ'ব লক্ষ্য।